নমস্কাৰ আজিৰ এই ভিডিঅ'টোত জানোৱা হওক বৃশ্চিক ৰাশিৰ লোকসকলৰ বাবে অৰ্থাৎ যিসকল ব্যক্তিৰ নামৰ প্ৰথমটো আখৰ ন বা অন্তঃ জ জৰে আৰম্ভ হয় তেওঁলোকৰ বাবে অহা মে' মাহটো কেনেকুৱা যাব আজিৰ এই ভিডিঅ'টোত বিশদভাৱে আলোচনা কৰিম ভিডিঅ'টো শেষলৈকে চাই থাকিব আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ বাবে বেলাইকণটো অল চিলেক্ট কৰি দিব চ' প্ৰথমতে জানো আহক বৃশ্চিক ৰাশিৰ লোকসকলৰ স্বাস্থ্যৰ ক্ষেত্ৰত কেনেকুৱা হ'ব বৃশ্চিক ৰাশিৰ অধিপতি হৈছে মংগল গ্ৰহটো মংগল গ্ৰহটো বৰ্তমান যিহেতু এটা অশুভ বা এটা সংঘৰ্ষৰ ঘৰত আছে চ' এইখিনি সময় আপোনাৰ স্বাস্থ্যৰ ক্ষেত্ৰতো আপুনি বিশেষ যতন লোৱাৰ প্ৰয়োজন আছে এইটো এটা অশুভ ঘৰ হয় অশুভ ঘৰৰ পাপক গ্ৰহ এটা ভাল ফল দিয়ে এইটো ঘৰৰ কাৰণে ভাল কিন্তু আপোনাৰ স্বাস্থ্যৰ কাৰণে ভাল নহ'ল আপোনাৰ ৰোগ প্ৰতিৰোধ ক্ষমতাৰ ক্ষেত্ৰত কিছু পৰিমাণে হ'লেও বৰ্তমান দুৰ্বল অৱস্থাত আছে আপোনাৰ ৰোগৰ স্থানৰ ক্ষেত্ৰত চালে দেখিবলৈ পাৰিব ইয়াতে ৰবি আৰু শুক্ৰ ৰবি গ্ৰহটো উচ্চস্থ হৈ আছে যদিও আপোনাৰ জন্মকুণ্ডলীত যদি ৰবিৰ স্থিতি ভাল নহয় তেতিয়াহ'লে আপোনাৰ জ্বৰ জ্বলন ফুলা মূৰৰ বিষ হৃদৰোগ চকুৰ অসুখ সাৰ ছাল কুষ্ঠ ৰোগ মৃগী এইবিলাক ৰিলেটেড বা তাৰে যিবিলাক মানে ধৰি লওক এই মই গোটেইকেইটা বেমাৰৰ কথাই কৈ দিছোঁ যে আপোনাৰ গোটেইকেইটাতো হ'ব নোৱাৰে কিন্তু এইবিলাক বেমাৰৰ ক্ষেত্ৰত আপুনি অলপ সাৱধান হ'ব আপোনাৰ যদি ধৰি লওক চকুৰ অলপ অসুখ হৈ আছে লগে লগে আপুনি ডক্টৰ এজনৰ লগত আলোচনা কৰিব শুক্ৰ গ্ৰহটো ইয়াতে এটা সম্ভাৱস্থ হৈ আছে আৰু এইটো এটা যিহেতু অশুভ গ্ৰহ হয় শুক্ৰ গ্ৰহটো এটা নৈসৰ্গিকভাৱে যিহেতু শুভ গ্ৰহ হয় চ' শুক্ৰ গ্ৰহটো ৰিলেটেড যিবিলাক ধৰি লওক দুৰ্বল দৃষ্টি বা ছালৰ উজ্জ্বলতা কমি যোৱা কেটেৰেক তাৰপিছত কিডনী ৰিলেটেড ষ্ট'ন এইবিলাক ৰিলেটেড অসুখৰ ক্ষেত্ৰত বৰ্তমান সময়ছোৱা আপোনাৰ মানে ধৰি লওক সম্ভাৱনা আছে যিহেতু আপোনাৰ ৰোগ প্ৰতিৰোধ ক্ষমতাটো বৰ্তমান দুৰ্বল অৱস্থাত আছে আপোনাৰ ৰাশিতে ইয়াতে দেখিবলৈ পাৰিছে কেটু গ্ৰহটো যিহেতু বহি আছে বৰ্তমান সময়ছোৱাত আপোনাৰ জ্বৰৰ ক্ষেত্ৰত বিশেষকৈ পেটৰ অসুখৰ ক্ষেত্ৰত ধৰি লওক গেষ্ট্ৰিক ৰিলেটেড প্ৰব্লেমো আপোনাৰ হ'ব পাৰে চকুৰ অসুখৰ ক্ষেত্ৰত বিশেষভাৱে সাৱধান আপুনি চকুৰ অসুখৰ ক্ষেত্ৰত তিনিওটা গ্ৰহে মানে ইয়াতে তিনিওটা মানে কি ৰবি শুক্ৰ তাৰপিছত মংগল আৰু কেটু এই গোটেইকেইটাই

এটা প্ৰমিচিং দেখাই আছে চ' চকুৰ ক্ষেত্ৰত বিশেষভাৱে সাৱধান হ'ব আৰু চাব স্মলপকক্স বা পাইলছ ৰিলেটেড বা ইনফেকশ্যন ৰিলেটেড যিবিলাক অসুখ হয় সেইবিলাক হয় কেটোৰ কাৰণে হয় চ' বৰ্তমান সময়ছোৱাত আপোনালোকে সাৱধান হ'ব তাৰপিছত এতিয়া চাই হওক আপোনালোকৰ ধনৰ স্থানৰ ক্ষেত্ৰত ধনৰ স্থানৰ ক্ষেত্ৰত চাবলৈ গ'লে দুটা ঘৰ চাব লাগিব এটা হৈছে ধনৰ স্থান অৰ্থাৎ ছেভিংছৰ স্থান আৰু এটা হৈছে উপাৰ্জনৰ ঘৰ ধনৰ স্থানৰ অধিপতি বৃহস্পতি বৰ্তমান যিহেতু এটা কাৰক ৰাশিত বহি এটা কেন্দ্ৰভাৱত বহি আছে আৰু বৃহস্পতিৰ দৃষ্টি সপ্তম দৃষ্টি যিহেতু আপোনাৰ কৰ্মস্থানত আছে চ' সেইখিনি সময়ছোৱাত আপোনাৰ বৃহস্পতি ৰিলেটেড যিবিলাক বিভাগ হয় যেনেকুৱা ধৰি লওক শিক্ষকতা পুৰোহিত ন্যায় মেনেজাৰ কাপোৰ এচিষ্টেণ্ট সূতাৰ ব্যৱসায় ফল তৰকাৰী বা আপোনাৰ উপদেষ্টা মণ্ডলীতে হওক বা আপোনাৰ লিডাৰশ্বিপৰ কামতে হওক এইবিলাক ক্ষেত্ৰত আপুনি নিশ্চয় ভাল ফল লাভ কৰিব পাৰিব আপুনি এইবিলাক প্ৰফেশ্যনৰ জৰিয়তে এইবিলাক বৃত্তিৰ জৰিয়তে চাকৰিয়ে হওক বা ব্যৱসায় হওক দুটা ক্ষেত্ৰতে কৈছোঁ এইবিলাকৰ জৰিয়তে আপুনি ধনৰ ক্ষেত্ৰত নিশ্চয় বৃদ্ধি কৰিবলৈ পাৰিব আপোনাৰ ছেভিংছৰ ক্ষেত্ৰত নিশ্চয় বৃদ্ধি কৰিব পাৰিব বৃহস্পতিগ্ৰহটো আপোনাৰ কাৰণে বুদ্ধিৰ স্থানৰো অধিপতি হয় চ' এইখিনি সময়ছোৱাত আপোনাৰ বুদ্ধিৰ জৰিয়তেও আপোনাৰ ধনৰ বা ংসর বৃদ্ধি হব পড়তো আপনার যদি উপার্জনের ক্ষেত্ৰত চাওঁ উপার্জনের স্থানৰ অধিপতি হয়েছে বুধ ইয়াৰ পৰা বুধ বৰ্তমান বর্তমান ইয়াতে আপনার সপ্তম ঘর আছে এটা মিত্র রাশিষ্ট হয়ে আছে বুধ গ্রহটাই যেহেতু ছাব্বিশ মে ইয়াতে বুধ ইয়স গ্রহটা যেহেতু ব্যবসায়র কারক হয়েছে সময়স আপনার ব্যবসায়ের ক্ষেত্রে বিশেষভাবে আপনি লাভবান্বিত হবেন রাহু থাকার কারণে আপনার ব্যবহারের ক্ষেত্রে অল্প আপডাউন পাৰে স্টেবিলিটির ক্ষেত্রে অল্প প্রবলেম দেখা যায় আপনার পার্টনারশিপত যদি কিনা কাম করে আছে মনোমালিন্য হ'ব পাৰে কিছুমান ভ্ৰমৰ কাৰণে ধৰি লওক আপোনাৰ মনৰ কিছুমান সন্দেহৰ কাৰণে যিটো আপোনাৰ পাৰ্টনাৰৰ সৈতে মানে প্ৰব্লেম ক্ৰিয়েট হ'ব পাৰে আপোনাৰ জীৱনসংগী ক্ষেত্ৰতো তেনেকুৱা হয় বুধ গ্ৰহটো যিহেতু এটা বালক গ্ৰহ হয় আৰু ইয়াৰ লগত ৰাহু বৰ্তমান ৰাহু উচ্চ ৰাহু আছে চ' এইখিনি সময়ছোৱাত আপোনাৰ পত্নীয়ে বা আপোনাৰ পতিয়ে আপোনাৰ কাৰণে সহায় কৰিব আপোনাৰ ইনকামৰ ক্ষেত্ৰত বৃদ্ধি কৰিব কিন্তু প্ৰব্লেমটো ক'ত হৈছে যে আপোনাৰ ৰিলেশ্যনশ্বিপৰ ক্ষেত্ৰত ইমান এটা ঠিক নহয় বৰ্তমান মনোমালিন্য হ'লে আৰম্ভণিতে আপোনালোকে তাৰে মীমাংসা কৰিবলৈ চেষ্টা কৰিব নহ'লে ডাঙৰ হ'ব দিলে আপোনালোকৰ আৰু সেইটোৱে আপোনাক ধৰি লওক বেয়া পৰিণতি আপোনাক দিব পাৰে ঠিক তেনেদৰে উপাৰ্জনৰ ক্ষেত্ৰতো বৰ্তমান ব্যৱসায়ৰ জৰিয়তে আপোনাৰ ইনকামৰ ক্ষেত্ৰত বৃদ্ধি দেখা গৈছে তাৰপিছত যদি এতিয়া কৰ্মস্থানৰ ক্ষেত্ৰত চাওক কৰ্মস্থানৰ অধিপতি হৈছে ৰবি গ্ৰহটো ৰবি গ্ৰহটো বৰ্তমান যিহেতু এটা সংঘৰ্ষৰ ঘৰত বহি এটা ধৰি লওক ঋণ ৰোগতো মোকৰ্দমা স্থানত বহি সেইটো কম্পিটিশ্যনৰ ভাৱত বহি যিহেতু উচ্চ স্তৰ আহি থৈছে বৰ্তমান সময়ছোৱাত আপোনালোকে যদি কম্পিটিটিভ এক্সাম দিব গৈ আছে আপুনি যদি কিবা ধৰি লওক চাকৰি বাকৰিৰ কাৰণে আপোনালোকে এক্সাম বা আপোনাৰ ইণ্টাৰভিউ আছে তেতিয়াহ'লে আপোনাৰ চৰকাৰী চাকৰিৰ ক্ষেত্ৰত বৰ্তমান বিশেষভাৱে আপুনি সফলতা লাভ কৰাৰ সময় হয় ৰবি গ্ৰহটো এটা পাপগ্ৰহ বা ক্ৰূৰ গ্ৰহ হৈ কিনে পাপগ্ৰহ নহয় একজেক্টলি ৰবি গ্ৰহটো এটা ক্ৰূৰ গ্ৰহ বা শঙাল গ্ৰহ হৈ আপোনালোকৰ যিহেতু সংঘৰ্ষৰ স্থানত আছে আপোনালোকৰ কম্পিটিশ্যন ভাৱত আছে চ' তাৰ পৰা আপোনালোকৰ চাকৰিৰ ক্ষেত্ৰত বিশেষভাৱে আপুনি লাভৱান্বিত হ'ব পাৰিব চৰকাৰী চাকৰিৰ ক্ষেত্ৰত যদি চেষ্টা কৰি আছে চেষ্টাটো বঢ়াই দিয়ক আপোনাৰ হৈ যোৱাৰ সম্ভাৱনা আছে এতিয়া আপোনাৰ ভাগ্যৰ স্থানৰ ক্ষেত্ৰত যদি চাওঁ এইটো নৱম ঘৰৰ পৰা চোৱা যে ভাগ্য পিতা বিদেশ ভ্ৰম ভ্ৰমণৰ ক্ষেত্ৰতো চোৱা যায় গুৰুজনৰ ক্ষেত্ৰতো চোৱা যায় ভাগ্যৰ আপোনাৰ ধৰ্মৰ ক্ষেত্ৰতো চোৱা যায় চ' এইটো স্থানৰ অধিপতি হৈছে চন্দ্ৰগ্ৰহটো চ' চন্দ্ৰগ্ৰহটো যিহেতু প্ৰতি দুইসমূহ চাৰিফাই কৰা এক দিনৰ মূৰে মূৰে এটা ৰাখি সলনি কৰে চ' সেইটো ক্ষেত্ৰত মই বৰ্তমান নকওঁ আপোনালোকৰ ইয়াতে দৃষ্টি কাৰ কাৰ আছে সেইটো চাব চ' আপোনাৰ ভাগ্যৰ স্থানত যিহেতু বৰ্তমান আপোনাৰ শনিৰ দৃষ্টি আছে চ' এইখিনি সময়ছোৱাত আপোনাৰ ভাগ্য অলপ দেৰিকৈ খোল খাব পাৰে অৰ্থাৎ শনি গ্ৰহটোৰ সপ্তম দৃষ্টি আপোনাক অন্যায়ত লিপ্ত কৰাব পাৰে আপোনাৰ পিতাৰ ক্ষেত্ৰতে হওক বা আপোনাৰ ধৰি লওক গুৰুজনৰ ক্ষেত্ৰতে হওক আপুনি এইখিনি সময়ত যিখিনি আপোনাৰ প্ৰত্যাশিত ছাপৰ্ট বা আপুনি সমৰ্থন বিচাৰে সেইটো ক্ষেত্ৰতো আপোনাৰ অলপ প্ৰব্লেম ফেচ কৰিব পাৰে ঠিক আছে ধৰ্মৰ ক্ষেত্ৰতো ইমান এটা বৰ্তমান ভাল নহয় শনিৰ দৃষ্টিৰ কাৰণে শনিৰ দৃষ্টিটো ইমান এটা শুভ বুলি ধৰা নহয় তাৰপিছত আপোনাৰ যদি প্ৰেম প্ৰসংগৰ ক্ষেত্ৰত চাওক বা বিবাহৰ ক্ষেত্ৰতে চাওক বৰ্তমান বিবাহৰ স্থানত আপোনালোকৰ ৰাহু বহি আছে চ' আপোনাৰ বিবাহৰ কথা চলি আছে যদিও আপোনাৰ লাষ্ট ম'মেণ্টত ইউটাৰ্ণ অৰ্থাৎ আপোনাৰ যদি যিটো হ'ব হ'ব লাগি আছিলে নহ'ব পাৰে বা নহ'ব নহ'ব আপুনি ভাবি আছিলে বা আপুনি বিচৰা নাছিলে কিন্তু হঠাতে বাধ্য কৰি আপোনাৰ বিয়াৰ ক্ষেত্ৰত আগবাঢ়িব লগত পৰিব পাৰে চ' এইবিলাক বৰ্তমান আপোনাৰ চলি আছে বৰ্তমান সময়ছোৱাত আপুনি বিবাহৰ ক্ষেত্ৰত সাৱধান হ'ব এইটো মাহত বিশেষকৈ তাৰপিছত বুধ গ্ৰহটো যদিও বহি আছে বুধ গ্ৰহটো যিহেতু ৰাহুৰ লগত বহি আছে চ' আপোনাৰ ভ্ৰমণৰ মানে আপোনাৰ বুদ্ধিটো অলপ ভ্ৰমণৰ অৱলত পৰাৰ নিচিনা হৈ আছে চ' এইখিনি সময়ছোৱাত আপোনালোকে প্ৰেম প্ৰসংগৰ ক্ষেত্ৰতে হওক বা আপোনাৰ পত্নীৰ ক্ষেত্ৰতে হওক বা পতিৰ ক্ষেত্ৰতে হওক বা পাৰ্টনাৰশ্বিপৰ ক্ষেত্ৰতে হওক এইবিলাক ক্ষেত্ৰত আপুনি সাৱধানে আপুনি চলিব আপুনি ব্যৱসায় যদি কৰি আছে খুব সাৱধানে আপোনালোকে আগবাঢ়িব পাৰ্টনাৰৰ ওপৰত অধিক বিশ্বাস কৰাটো এতিয়া সময়ত এইটো সময়ত ঠিক নহ'ব এতিয়া প্ৰেমৰ স্থানৰ ক্ষেত্ৰত যদি চাওক প্ৰেমৰ স্থানৰ অধিপতি হৈছে মীন ৰাশিৰ অধিপতি হৈছে বৃহস্পতি গ্ৰহটো যিহেতু বৃহস্পতি গ্ৰহটো এটা কাৰক ভাৱত আছে কালপুৰুষৰাইজনৰ এইটো ভাৱত বৃহস্পতি যিহেতু উচ্চস্থ হয় চ' বৃহস্পতি যিহেতু বৰ্তমান ইনকামৰ কাৰকত্ব লৈ কিনে ইয়াতে বহি আছে চ' বৰ্তমান এইখিনি সময়ছোৱাত আপোনাৰ বৃহস্পতিৰ ফালৰ পৰা আপোনাৰ ধৰি লওক ধন টকা পইচাৰ ক্ষেত্ৰতো বৃদ্ধি হ'ব সা সম্পত্তি মাটিৰ বাৰী আপুনি যদি কিনিম বুলি ভাবি আছে বা আপুনি যদি গাড়ী কিনিম বুলি ভাবি আছে তেতিয়াও আপোনাৰ নিশ্চয় বৃদ্ধি কৰিব পাৰিব প্ৰেমৰ ক্ষেত্ৰত বৰ্তমান বেয়া বুলি ক'ব নোৱাৰি প্ৰেমৰ ক্ষেত্ৰত আপোনালোকৰ সুখ ভোগৰে বৰ্তমান দিন আছে কিন্তু প্ৰেমৰ ক্ষেত্ৰত আপুনি অলপ নিজৰ ফালৰ পৰা চেষ্টাটো বৰ্তাই ৰাখিব লাগিব ধৰি লওক ৰিলেশ্যনশ্বিপটো ভালদৰে ৰাখিবৰ ক্ষেত্ৰত কাৰণ প্ৰেমৰ স্থানৰ পৰা বৃহস্পতি দ্বাদশস্থ হৈ আছে অলপ কৰাই আছে ঠিক আছে তাৰপিছত ঠিক তেনেদৰে উচ্চ শিক্ষাৰ ক্ষেত্ৰতো বৃহস্পতি যিহেতু আপোনাৰ এটা কেন্দ্ৰভাৱ হৈ আছে উচ্চ শিক্ষাৰ অধিপতি সাধাৰণ শিক্ষাৰ ঘৰত আহি বহি আছে সাধাৰণ শিক্ষাৰ কাৰণেতো ভালেই হ'ল যিবিলাকে মেট্ৰিক বা হায়াৰ ছেকেণ্ডেৰী লেভেলৰ এক্সাম দিব গৈ আছে তেওঁলোকৰ কাৰণে যথেষ্ট ভাল সময় চলি আছে আৰু যিহেতু মে' মাহতে মেট্ৰিকৰ এক্সামো হ'ব চ' সেইটো ফালৰ পৰাতো গোটেইখিনিহে ভাল কিন্তু আপোনাৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত আপোনাৰ কষ্ট অলপ অধিক আছে কিন্তু কষ্ট কৰিলে আপুনি ফলো পাবই পাব আপুনি যিমানখিনি কষ্ট কৰে তাতকৈ অধিক ফল লাভ কৰিবলৈ সমৰ্থ হ'ব ঠিক তেনেদৰে আপুনি এইখিনি সময়ছোৱাত লাভ কৰিব পাৰে বা সন্মান বা গৌৰৱ আপোনালোকৰ কাৰণে কঢ়িয়াই আনিব পাৰে চ' আজিৰ এই ভিডিঅ'টো বৃশ্চিক ৰাশি লোকসকলৰ বাবে মই গোটেইখিনি জনালোঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটচআপত কণ্টেক্ট কৰিব পাৰে ধন্যবাদ এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকী মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ